হাই দোস্ত, আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। কেনেকুৱা আছে? সকলোৱে ভালে চাগে? পাৰ্চি, এয়া আমাৰ পাৰ্চি এতিয়া শুই উঠিয়ে এয়া আমাৰ পাৰ্চি এতিয়া শুই উঠি কিনে আমাক কি খাবা পাতি? খিচিৰি। খিচিৰি খাবা ন? অঁ, খিচিৰি অকণমান বনাই দিছোঁ ছোৱালীজনীয়ে খাব বুলি। এইটো অকণমান বনাই দিছোঁ, তুমি খাবা দেই। আমাৰ ছোৱালীজনী খিচিৰি খাই খুব ভাল পায়। অংগনবাদীত খিচিৰি দিয়ে যে ইমান ভাল পায়। বাইদেউহঁতে ইমান ধুনীয়াকৈ বনাই দিয়ে নহয়, খুব খায় সিহঁতি। ঘৰতো কেতিয়াবা খিচিৰি খাওঁ বুলি বিচাৰি থাকে, সেইকাৰণে বনাই দিছোঁ। এইয়া আমাৰ পাৰ্চিয়ে খিচিৰি খাবৰ কাৰণে ৰেডি হৈছে, সাজু হৈছে। নপাচি, তুমি খিচিৰি খাবা? দিম জানো? হে, মুখত সেইখন কেলৈ ভৰাইছা? নভৰাবা আকৌ, মুখত লেতেৰা লাগিব নহয়। খিচিৰি খাম বুলি সাজু হ'লেই মইহে দিব পৰা সিজা নাই আছোঁ, অকণমান পাছত সিজিব। নাখাবা আকৌ? এয়া আমাৰ পাৰ্চি তেতিয়া খিচিৰিখিনি অলপ চাৰ্ভ কৰি দিওঁ। খিচিৰিখিনি দি দিওঁ এতিয়া, তাৰপিছত খাব। খুব গৰম হৈ আছে, এয়া লোৱা। খিচিৰি খাইছে আমাৰ পাৰ্চি। চেনি কি চেনি? চেনি এই খিচিৰি দিয়া আছে। খোৱা পাৰ্চি, খোৱা। খিচিৰি খোৱাৰ পাছত মই এয়া আলু অকণমান বইল কৰিছোঁ দিন সাজ খাবৰ কাৰণে। হে, তুমি ফ্ৰক পিন্ধিছা? চাওঁ বাৰু তোমাৰ ফ্ৰকটো, বা ধুনু ধুনু দেই ফ্ৰকটো, বৰ ধুনীয়া দেই। কোনে আনি দিলে? পাপাই। বা পাপাই আনি দিলে দেই। তোমাৰ পাপা ভাল না বেয়া? ভাল। বেয়া দেই। খোৱা, ভিডিঅ' কৰি থাকিব দিছে, মোবাইলটো দেখাই দিয়া হেনো। লোৱা, দেখাই দিছোঁ, লোৱা। আজি আগবেলাত পুৰা ৰস ৰস দিছিলে, এতিয়া ৰস ওলাইছে। ওলাই আকৌ ভিতৰলৈ বুলি আহিলোঁ। কি কৰি থাকিবি সন্তানে? এনেকৈয়ে থাকিব লাগে, একো কাম বন নাই। অলপ বাহিৰলৈ ওলাই দিছোঁ, অকণমান ওলাই দিছোঁ। এজনী আমাৰ বাইদেউ হয় দেই, ঘৰটো অকণ চাফা কৰিছে। কি কবি আৰু, আমাৰ ককাইদেউ, ককাইদেউ অঁ খেলিবলৈ ওলালি নেকি? হা পাজি, কাৰ লগত খেলিবা? কাৰ লগত খেলিব যোৱা? হে, কাৰ লগত খেলিব যায় জানো? অকলে অকলে পাইছি বাই, আকৌ লগ পাম।